নমস্কাৰ, পুনৰ আগবাঢ়িছো খবৰ মাজলৈ। নগাঁও জিলাত অপৰিৱৰ্তিত হৈ থকা কোভিড পৰিস্থিতিলৈ লক্ষ্য ৰাখি স্বাস্থ্য বিভাগে কোভিডৰ টীকাকৰণ প্ৰক্ৰিয়া ব্যাপক কৰি তোলা দেখা গৈছে। সেই মৰ্মেই আজি পুৰণি গুদামৰ এটা টীকাকৰণ কেন্দ্ৰতো দেখা পোৱা গৈছে ৰাইজৰ যথেষ্ট ভিৰ। পুৱা প্ৰায় 5 বজাৰ পৰাই কেন্দ্ৰটোত ভেকচিনৰ বাবে ভিৰ কৰিছে বৃহত্তৰ অঞ্চলটোৰ বহু সংখ্যক বৃদ্ধ মহিলাসহ বহুতো লোকে। প্ৰথম অৱস্থাত অপেক্ষাৰত লোকসকলৰ মাজত 250 জনৰ বাবে টোকন প্ৰদান কৰি পৰৱৰ্তী সময়ত টীকাকৰণৰ পূৰ্বে ৰাইজক ৰেপিড এণ্টিজেন টেষ্ট কৰিছে স্বাস্থ্যকৰ্মীসকলে। লগতে সকলোকে কোভিড ভেকচিন লৈ কৰোনা মহামাৰীৰ পৰা নিজকে সুৰক্ষিত কৰিবলৈ আহ্বান জনায় স্বাস্থ্যকৰ্মীসকলৰ উপৰিও কেন্দ্ৰটোত উপস্থিত একাংশ সচেতন লোকেও। হয়, টীকাকৰণ অভিযান চলি আছে। আজি আমাৰ পুৰণি গুদাম গাৰ্লছ হাইস্কুলত আমাৰ 18+ আৰু 45+ ব্যক্তিক 250 ভেকচিন প্ৰদান কৰা হ'ব। আমি পুৱাৰ ভাগত আমি কুপন ইছ্যু কৰিছোঁ। 8:30 বজাত আমি প্ৰত্যেকটো কোভিড ভেকচিন চেণ্টাৰত আমি কুপন ইছ্যু কৰোঁ আৰু কুপন ইছ্যু কৰাৰ লগে লগে তেখেতসকলে আমাৰ ইয়াতে দুটা শাৰী হয়। এটা হৈছে যিসকল ফিজিকেলি হেণ্ডিকেপ্ড বা বয়োজ্যেষ্ঠ ব্যক্তি, তেখেতসকলৰ এটা শাৰী হয় আৰু আন এটা শাৰী হয়। আৰু সেই কুপন অনুসৰি ৰেড টেষ্ট কৰোৱা হ'ব আৰু ৰেড টেষ্ট কৰাৰ পিছত তেখেতসকলৰ নিগেটিভ যিসকলৰ আহে তেখেতসকলৰ প্ৰতিষেধক প্ৰদান কৰা হয়। ইফালে ডেল্টা প্লাছকে ধৰি আগন্তুক দিনত সৃষ্টি হ'ব পৰা কোভিড পৰিস্থিতিৰ সৈতে যুঁজিবৰ বাবে টীকাকৰণ অতি জৰুৰী বুলি কোৱাৰ লগতে জনসাধাৰণক সকলো ধৰণৰ সতৰ্কতা বজাই ৰাখিবলৈও আহ্বান জনায় স্বাস্থ্য বিভাগৰ কৰ্মীসকলে। আমাৰ পুৰণি গুদাম দাঁতি কাষৰীয়া অঞ্চল, আমাৰ পুৰণি গুদাম ষ্টেট ডিছপেঞ্চৰীৰ অন্তৰ্গত আমি বহুকেইখন গাঁৱতে যিহেতু সংক্ৰমণটো বহুত বৃদ্ধি পাইছিলে, বৰ্তমান কমি আহিলে এতিয়ালৈ কমিয়ে গৈছেগৈ। কিন্তু কথাটো হৈ গ'ল কি, আমি সজাগতা সৃষ্টিৰ কাৰণে আমি বহু গাঁওবুঢ়াসকলক লৈ, আশাকৰ্মীক লৈ পেলাই আমি তেখেতসকলক বহু ধৰণে আমি কথাখিনি বুজাইছোঁ। বুজোৱাৰ পিছতো এটা বস্তু মানে পৰিলক্ষিত হৈছে যে আমাৰ একো নহয়, কৰোণাটো নাই, এনেকুৱা কিছু মানসিকতাৰ মানুহ এতিয়াও নথকা নহয়, আছে। গতিকে আপোনালোকৰ মিডিয়াৰ জৰিয়তে আমি তেখেতসকলক বিনম্ৰতাৰে আকৌ অনুৰোধ জনাওঁ যে আমি ভেকচিন প্ৰদানো কৰি আছোঁ, একেলগেতো সকলোকে দিয়াটো সম্ভৱো নহয়, পৰ্যায়ক্ৰমে আমি কৰি আছোঁ। এতিয়ালৈকে আমাৰ 7-8 হাজাৰমান ইতিমধ্যে দিয়া হৈ গৈছে, প্ৰদান কৰা হৈছে পুৰণি গুদাম অঞ্চলত, মানে দাঁতি কাষৰীয়া গাঁওসমূহত। গতিকে আমি সাৱধানতাটো আমাৰ ফাৰ্ষ্ট, আমি সাৱধানতা আমি অৱলম্বন কৰিবই লাগিব, ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰিবই লাগিব আৰু মাস্ক আমি পৰিধান কৰি থাকিবই লাগিব।